नमस्कार सिटी 18 होते स्टूडियो मैं भावहत ऑन कैमेरा गुंडागिरी हाथ रथ लखन दुकान तीन युवके चलाले सन्त्रास दुकान सामग्री लंड भंड कर आक्रमण कर दुकान मालिक कर्मचारी कत संघटित सिनेमार दरे एक कहनी दुकान उदंत युवक गुंडागिरी सिनेमार दरे कहनी हाथ लोहार ढोत लिनी युवके सन््रास चलाले धेमाजी नगर मजमतिया थका एन दुकान दुकान सामग्री भांगी छिंग लंड भंड कर आक्रमण कर दुकान कर्मचारी और मालिकक गुरुतर आहत हल दुकान कर्मचारीगढ़ समग्र दृश्य बंदी हो रोल सिसिटिवि केमेरत धेमाजी नगर मजमजिया थका दास स्टोर संघटित हल एक भयंकर आक्रमण कांड शुक्रबारे सन्ध्या साढ़े पांच बजा संघटित घटना शुक्रबारे दिन भगत एगी महिला ग्राहकक अभद्र व्यवहार कर अभियोग स्थापन व्यवसायीगढ़ विरुदे और तार परिप्रेक्षित आक्रमण घटना संघटित हर सन्देह मा कि बेपारी निकी अपनी मा मैं बेपारी कैसे अपनी बिहेव जाना ना आरम्भ कर लास्ट कथा बार्ता सोम रथ सोम तीन रथ लगे खाली चारिफाले भांगी धूमधाम मारिसे मैंने इतने रथ दिए खुंदा मारे माथ मार घटना आहत हुआ दास स्टोर निखिल दासक डिब्रुगढ़ चिकित्सा महाविद्यालय और हस्पताल भर्ती करवा इफाले आक्रमण संघटित करुवक विचारी अभियान चलाइछे धेमाजी आरक्षी धेमाजी मन विकास बरगोहाई बसर अंतिम देवबार एक शुकह पथ दुर्घटन जोारि गल समग्र राज्य जातीबा बास और मालबाह ट्रकर मुखोमुखी संघर्ष शिशुसह प्राण हेरवाले सत भयंकर दुर्घटन गुतर भावे आहत कईबाजनो जी कोकराझार बगरीबाड़ी भयंकर पथ दुर्घटना जातीबा बासरे ट्रकर खुंदात निहत शिशुसह सत गुरुतर भावे आहत है ऊर जन लोक कोकराझार जिलार बगरीबाड़ी सातागुरी राष्ट्रीय घाईपथ संघटित भयावह पथ दुर्घटना तुलसीबिलर पर धुबुरी अभिमुखे जातीबा बास मुखामुखी संघर्ष है मालबाह ट्रकर दुर्घटनार पिछते प्राय एघंटार बंध हो पड़े राष्ट्रीय घाईपथ तो आरक्षी प्रशासन स्थानीय लोक उद्धार कर बास ट्रकर संघर्ष आहत लोकसक आहत हुआ लोकसक ततातक प्रेरण कर धुबुरी सदर असामरिक चिकित्सालय मोटामुटी 25-30 संकटजनक अवस्था पासी दूसर पेसेंट अपना गाड़ी सम्मुख ट्रकर फसी आसे तो जि सि आनी और तार पास मेसिन टेसिन क्या कभी दु घंटा जोरा कटि तार पास बाहर कर लिया जीवित जीवित चिकित्सालय मृत्यु घोषणा सत लोक निहत सकर मजद आए एटी शिशु दुर्घटना मृत्यु बास चालक गुरुतर भावे आहत ट्रकर चालक और हेन्डीमेनर धुबुरी पुरा ज्योतिर्मय चक्रवर्ती न्यूज 18 असम नॉर्थ ईस्ट मणिपुर सातर बृह प्रकल्प आधारशिला स्थापन अमित शाह मुक्ति कर 2000 कोटी टकिया बहुमुखी प्रकल्प मेडिकल कलेज आई टी सी राज्य अतिथिशाला यह प्रकल्प अन्यतम इम्फल हाफ्टार कांगजे बांग खेलपथार राजहुआ सभा अमित शाह दलि मणिपुर केंबाटा दल संगठन सहित बैठक बहि अमित शाह और तार पिछते आज दिल्ली उभति जामित शाह मणिपुर के लिए
नेतृत्व में जो विकास की यात्रा शुरू हुई है इसका एक महत्वपूर्ण पड़ाव है, क्योंकि आज एक ही दिन में चूड़ा चंद्रपुर में मेडिकल कॉलेज का काम शुरू होने जा रहा है। इम्फाल में मैं भी आऊं, कोई भी आए, होटल में रहना पड़ता है। एक अच्छा, बहुत अच्छा गेस्ट हाउस इम्फाल पीडब्ल्यूडी बना रही है, इसका भी भूमि पूजन आज हुआ है। आप लोग दिल्ली बुलाओ, दिल्ली आओ, रहने में तकलीफ पड़ती है, चाहे शिक्षा के काम से आओ, व्यापार के काम से आओ, किसी को एम्स में ले जाना है आओ, तो द्वारका में तीसरा मणिपुर भवन का शिलान्यास भी आज किया गया। नंगखंग में ट्रिपल आईटी बनाने का काम हो, मंत्री पुखरी में आईटी एसईजेड बनाने का काम, उनके एसईजेड बहुत महत्वपूर्ण, बड़ा महत्वपूर्ण काम। ये जो आईटी एसईजेड है ये पूरे नॉर्थ ईस्ट के लिए एक दिशा दर्शक बनने वाला है, क्योंकि जिस प्रकार की दुर्गम भौगोलिक स्थिति है उत्तर पूर्व की हमारे नॉर्थ ईस्ट की, इसमें ट्रांसपोर्टेशन के कारण बहुत सारी इंडस्ट्री का अवकाश यहां पर नहीं रहता। कच्चा माल लाना, बनाया हुआ माल ले जाना, ट्रांसपोर्टेशन पॉलिसी ऐसी आती है कि जिससे वो वायबल नहीं होता, मगर ये आईटी ऐसी जेड ऐसी चीज है जो दिमाग से चलती है और कनेक्टिविटी से चलती है। दिमाग मणिपुर के युवाओं के पास है और कनेक्टिविटी मोदी जी ने कर दी है, मणिपुर के युवाओं के लिए एक नए रास्ते खोलने वाला काम ये आईटी ऐसी जेड को। कामाख्या आशीष लड़ाई केन्द्र गृहमंत्री अमित शाह आज पुवार भगते कामाख्या दर्शन कर केन्द्र मंत्रीगढ़ अमित शाह संगतिय मुख्यमंत्री सरबानंद सोनोवाल और हिमंत विश्व शर्माय कामाख्या दर्शन कर मणिपुर इम्फल रावना है केन्द्र मंत्रीगढ़। आज आम भारतवर्ष गृहमंत्री अमित शाह डांगरिया कामाख्या मंदिर अलग समय पीछे दर्शन कर आमार माननीय मुख्यमंत्री माननीय स्वास्थ्यमंत्री हिमন্ত বিশ্ব ডাঙৰীয়াও আমাক লৈ আহিছিলে। অকল ভিতৰলৈ আমাৰ ভাৰতৰ গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়া ভিতৰলৈ দৰ্শনৰ কাৰণে গৈছিলে। ইতিমধ্যে দৰ্শন কৰি তেওঁ মন্দিৰ পৰিক্ৰমা কৰি মাৰ আশীষ লৈ কামাখ্যাৰ পৰা দুপৰীয়া আমি দলৈ দুগৰাকী আছিলোঁ। দুগৰাকী আমি সম্পূৰ্ণ তেখেতক আমাৰ যিটো ৰীতি নিয়ম এটি নিয়মে তেওঁ পূজাখিনি সেৱা কৰায় কিমান নম্বৰবাৰ ইয়ালৈ আহিলে কামাখ্যালৈ? আগতে আমাৰ তেখেতে প্ৰথম যেতিয়া ইয়াৰ আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি হৈছিলে তেতিয়া এবাৰ আহিছিলে, আৰু আমাৰ গৃহমন্ত্ৰী হৈ অৱস্থাত তেওঁ দুবাৰ কামাখ্যালৈ আহিছে, এতিয়া বোলে তৃতীয়বাৰ হ'ল। নববর্ষ আগমনের প্রেক্ষণত দেশি বিদেশি পর্যটকরে ভরিছে কাজিরঙ্গার রাষ্ট্রীয় উদ্যান। বাংলাদেশের সহ উচ্চ আয়ুক্তর কাজিরঙ্গাত হাতি সাফারি আনন্দ ললে আমেরিকার রাষ্ট্রদূতে। তিনদিনীয় ভ্রমণসূচীরে কাজিরঙ্গাত বাহর পাতিছে আমেরিকার রাষ্ট্রদূত কেনেথ ইয়ান জাস্টওয়ারে। কাজিরঙ্গাত হাতি সাফারি আমেরিকার রাষ্ট্রদূত কেনেথ ইয়ান জাস্টওয়ার। কাজিরঙ্গা রাষ্ট্রীয় উদ্যানত ঘন কুঁৱলীর আবেশ ফালি রাজ্যের বিভিন্ন প্রান্তর পর্যটকর সৈতে একেলগে বিদেশী রাষ্ট্রর কেইবাগৰাকী প্রতিনিধি উপভোগ করলে উদ্যান দর্শনের রোমাঞ্চকর অভিজ্ঞতা। দেওবারে পুৱাই বাংলাদেশের সহ উচ্চ আয়ুক্ত বহিরাজ্যের একাধিক ন্যায়াধীশ সহ আমেরিকার রাষ্ট্রদূত কেনেথে হাতি সাফারি করে উপভোগ করলে কাজিরঙ্গার মনোমোহা দৃশ্য। তিনিদিনীয়া ভ্রমণসূচীরে কাজিরঙ্গাত উপস্থিত হওয়া রাষ্ট্রদূত কেনেথে পুৱা কাজিরঙ্গার কহরা বনাঞ্চলত হাতি সাফারি করে। রাষ্ট্রীয় উদ্যানখনের গড়, হাতি, মহ, হরিণ আদির বিচরণ উপভোগ করে আনন্দ প্রকাশ করে কেনেথে। তেওঁৰ সতীৰ্থ সকলকো কাজিৰঙাৰ সৌন্দৰ্য উপভোগ কৰিবলৈ আহ্বান জনাব বুলি প্ৰকাশ কৰে আমেৰিকাৰ ৰাষ্ট্ৰদূতগৰাকীয়ে। That's a fantastic park.
It's incredible to see the rhinoceros, the elephants, the swamp deer, the water buffalo. I'm having a wonderful time. Many of my colleagues have visited here, and that's why I'm here, because they've told me what a great place it is. শনিবাৰে বিয়লি বাগৰি বনাঞ্চলত জীপ চাফাৰী কৰা কেনেটে দেওবাৰে হাতী চাফাৰীৰ পাছত স্থানীয় গ্ৰাম্য এলেকা পৰিভ্ৰমণ কৰি অসমৰ সংস্কৃতিৰ সোৱাদ লোৱাৰ লগতে উদ্যানৰ অন্যান্য বনাঞ্চলসমূহ দৰ্শন কৰে। বছৰটোৰ অন্তিম শনি আৰু দেওবাৰটোত কাজিৰঙাত দেখা গ'ল পৰ্যটকৰ ভিৰ। বিভাগীয় তথ্য মতে কেৱল কহৰা বনাঞ্চলতে শনিবাৰে 3,720 পৰ্যটকে উদ্যান দৰ্শন কৰে। শনিবাৰ আৰু দেওবাৰে 1,000 অধিক পৰ্যটকে হাতী চাফাৰী কৰে কাজিৰঙাত। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট। অসম জাতীয় পৰিষদত যোগ দিব দুলু আহমেদে। 3 জানুৱাৰীত এজেপিত যোগ দিব দুলু আহমেদে সংবাদমেলত এই ঘোষণা কৰিছে দুলু আহমেদে। কংগ্ৰেছ বিজেপি অগপক কঠোৰ সমালোচনা আহমেদৰ। কংগ্ৰেছত লবিকেন্দ্ৰিক ৰাজনীতি চলাৰ অভিযোগ। কংগ্ৰেছৰ ভিতৰত আছে 8টা লবি। বিজেপি চৰকাৰক উৎখাতৰ হুংকাৰ দুলু আহমেদৰ। অতুল বৰাই আঞ্চলিকতাবাদ ধ্বংস কৰিছে বুলিও মন্তব্য কৰিলে দুলু আহমেদে। আপোনালোক জানাব বিচাৰোঁ যে মই সকলো দিহামৰ্শ পৰামৰ্শ লৈ, সকলোৰে আৱেগ অনুভূতি, অসমৰ স্বাৰ্থত সকলো চিন্তা চৰ্চা কৰি মই অসম জাতীয় পৰিষদ দলত যোগদান কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু অহা 3 তাৰিখে, আজি মই এনাউন্সমেণ্ট দিলোঁ, আৰু অহা 3 তাৰিখে হাজোত যোগদান কাৰ্যসূচী অনুষ্ঠিত হ'ব। আৰু সেই যোগদান কাৰ্যসূচীত বৰ্তমান যিগৰাকী অসম জাতীয় পৰিষদ দলৰ সভাপতি সন্মানীয় ৰুলুৰিণজ্যোতি গগৈ ডাঙৰীয়া, তেখেত নিজে উপস্থিত থাকিব। আৰু তেখেতৰ মই হাতেৰে অসম জাতীয় পৰিষদ দলৰ সদস্য পদ গ্ৰহণ কৰিম। আৰু তাৰ পিছত পৰৱৰ্তী পৰ্যায়ত দলৰ নেতৃত্বই বা সভাপতিয়ে মোক যি দায়িত্ব দিয়ে অসমৰ স্বাৰ্থত, মই খুব ধুনীয়াকৈ আগবঢ়াই লৈ যাম বুলি মই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মই অসমৰ ৰাইজক, কংগ্ৰেছৰ কৰ্মীসকলক, যিসকল বিজেপি দলৰ লগতো জড়িত হৈ আছে, সকলোকে মই এটা কথা অনুৰোধ কৰিছোঁ। অসমৰ অৱস্থা খুব সংকটজনক, গতিকে আপোনালোকে ৰাষ্ট্ৰীয় দল বাদ দিয়ক। মই নকওঁ আপোনালোকে কোন দলত যোগদান কৰিব লাগে, আপুনি আঞ্চলিক শক্তিৰ ওচৰত আহক যাতে অসমখনৰ আকৌ পৰিস্থিতি আগৰ নিচিনা ঘূৰি আহিব পাৰে। ওডিএছ বিৰতিৰ পাছত আপুনি চাই আছে চিটি 18 নিউজ 18ৰ বাতৰিৰ পিছতে অসহায় বৃদ্ধাৰ সহায়ৰ বাবে আগবাঢ়ি আহিল বঙাইগাঁও জিলা প্ৰশাসন। বৃদ্ধাগৰাকীৰ অৰ্ধনিৰ্মিত চৰকাৰী বাসগৃহৰ কাম এসপ্তাহৰ ভিতৰত সমাপ্ত কৰাৰ লগতে বৃদ্ধাগৰাকীক প্ৰদান কৰা হ'ল এটা দমকল। 19 ডিচেম্বৰত নিউজ 18ত সম্প্ৰচাৰিত হৈছিল অসহায় পচকীভালা ৰায়ৰ কৰুণ কাহিনী। 19 ডিচেম্বৰত নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰাইম টাইম বুলেটিনত প্ৰচাৰ হৈছিল বঙাইগাঁৱৰ এগৰাকী অসহায় বৃদ্ধাৰ কৰুণ কাহিনী। পুৰণি বঙাইগাঁৱৰ বাখাৰাপাৰাৰ পচকীবালা ৰায় নামৰ এগৰাকী অকলশৰীয়া বৃদ্ধাৰ দুৰ্বিষহ জীৱন সংগ্ৰামৰ কাহিনী। নিউজ 18ে প্ৰচাৰ কৰাৰ পিছতেই তৎপৰ হৈ পৰে জিলা প্ৰশাসন। খালৰ পৰা পানী খাই অহা বিশেষভাৱে সক্ষম বৃদ্ধা পচকীবালা ৰায় ঘৰলৈ জিলা প্ৰশাসনে আগবঢ়ায় এটি দমকল। দীৰ্ঘদিনে আধাৰ হৈ থকা চৰকাৰী গৃহৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰাৰ বাবে নিৰ্দেশ প্ৰদান কৰে প্ৰশাসনে। সাহায্য লাভ কৰি স্বাভাৱিকতে হাঁহি বিৰিঙিছে অবিবাহিতা পচকীবালা ৰায়ৰ উঠত। জানিব পৰা মতে বৃদ্ধাগৰাকীলৈ শীঘ্ৰে চৰকাৰে আগবঢ়াব এটি অনাময় শৌচালয়, BPLৰ আঁচনিৰ অধীনৰ বিদ্যুৎ সংযোগ। অঞ্চলটোৰ স্থানীয় ৰাইজে সংবাদ মাধ্যমৰ এই পদক্ষেপৰ বাবে কৃতজ্ঞতা প্ৰকাশ কৰে। বাতৰিটো এনেকুৱাভাৱে বিয়পি পৰিল যেন অসমৰ চাৰিওফালে গৈ মানে একদম তুৰপাৰ লগাই দিলে, আৰু যাৰ ফলশ্ৰুতিত আজি জিলা প্ৰশাসন ইমান দিনে নীৰৱ, কিন্তু এই আমাৰ যিটো বাতৰি পৰিৱেশন কৰাৰ পিছতে মানে যেন এনেকুৱা হৈছে যে একদম কুইক একশ্যন একদম গোটেইখিনি আহি গৈছে। আজি দমকলৰ মিস্ত্ৰী কাম কৰি গ'ল, দমকলটো হৈ গ'ল, এতিয়া ঘৰৰ কাম আধৰুৱাটো ঘৰ আছে, সেইটো ঘৰৰ কামটো কৰি আছে। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, নিউজ 18, অসম নৰ্থ ইষ্ট। পলাশবাৰী সমষ্টিৰ ৰামপুৰত অগপৰ জাতীয় ঐক্য সমাৰোহ। অগপৰ পলাশবাৰী বিধান পৰিষদৰ উদ্যোগত অনুষ্ঠিত হয় এই ঐক্য সমাৰোহ। সমাৰোহত উপস্থিত থাকে অগপৰ সভাপতি অতুল বৰা, কেশৱ মহন্ত, বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য, কমলা কলিতাকে ধৰি অগপৰ নেতৃবৰ্গ। অগপৰ জাতীয় ঐক্য সমাৰোহত অংশগ্ৰহণ কৰে 5,000 লোকে।
একৈশ নির্বাচন ভারতীয় জনতা পার্টির আমি নির্বাচন একেলগে অবতীর্ণ হম সেই কথাটা যাকালি একবারে পরিষ্কার হয়ে পড়ছে। ভারতীয় জনতা পার্টির মাননীয় অধ্যক্ষ অমিত শাহ ডাঙরিয়ে এই কথাটা স্পষ্ট ভাষা কৈছে আর আমিও এই সহমত প্রকাশ করেছি। গতিহে সিট সম্পর্কীয় কথা বতরা আলোচনার মেজত ঠিক নাই, আমি একো ঠিক করা নাই, আমি ঘুরি আছো। রাইজর বর্তমান সময়ত যে সহযোগিতা এই সহযোগিতার পর নিশ্চিত হয়েছো যে রাইজে অসম গণ পরিষদ দলের প্রতি কোনো আস্থা প্রকাশ করেছে। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে আমিনগাঁত দিয়া ভাষণের পিছতে জাঙুর খাই উঠিছে সদু অসম ছাত্র সন্থা। গৃহমন্ত্রীর মন্তব্যর পিছতে প্রত্যুত্তর দিলে সমুজ্জ্বল কুমার ভট্টাচার্যই, কিন্তু শনিবারে আমিনগাঁত কি কৈছিল অমিত শাহে? প্রচন্ড আওয়াজ সে বলিয়ে ভারত মাতা কি, ভারত মাতা কি। নির্বাচনের দিন চমু চাপিলে আরম্ভ হয় আন্দোলন, নিতর রং সলাত ব্যস্ত হয় মুখা পিন্ধাই আসাম। নিতো চুনাও কা মৌসম আনে ওয়ালা ফির সে ই অলগাওয়াদ কি ভাষা করনে ওয়ালে চেহারা রঙ রূপ সব বদল কর লোগো কে বীচ মে আয়েঙ্গে, হমে উল্টা সিলটা সমঝায়েঙ্গে, আন্দোলন কি দিশা মে লে যায়েঙ্গে। মে উন সব কো আজ পুছনে আয়া হুঁ, ক্যা দিয়া আপনে আসাম কো আন্দোলন কর কর, ক্যা বিকাশ হুয়া, রোজগারি মিলি, আসাম কে লোগো কো স্বাস্থ্য সেবায় মিলি, আসাম কে লোগো কো নৌকরিয়া মিলি, আসাম কা ইনফ্রাস্ট্রাকচার বড়া নহীঁ বড়া, কেবল অর কেবল হুয়া তো আসাম কে যুবাও কো শহীদ করনে কা। প্রতিবাদর পন্থা আকোয়ালি লওয়া রাজ্যর দল সংগঠনক নিন্দা ভৎকর্ণা করে শনিবারে আমিনগাঁওত এই মন্তব্য করেছিল কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে। গৃহমন্ত্রীর এনে মন্তব্যত জাঙুর খাই উঠিছে সদু অসম ছাত্র সন্থা। আন্দোলন অবিহনে একো নাপায় অসমে, অতীততো পোৱা নাছিল, ভবিষ্যতেও নাপায়। গৃহমন্ত্রীর ভাবুকে রোধ করিব নোৱাৰে গণতান্ত্রিক আন্দোলন। অসমৰ জনসাধারণে আন্দোলন নকৰাকে কি পাইছে? আন্দোলন নকৰাকে দিল্লী অসমক কি দিছে? প্রতিটো কথাত আন্দোলন, আর রাইজে ন্যায় যেতিয়া নাপায় তেতিয়া আন্দোলনের পথলে যায়। আর দুর্ভাগ্যজনক কথা এইটি যে অহিংস গণতান্ত্রিক আন্দোলন করবলে যাওতে আমি আমার মাজের পর আসামক আমি হেরুয়াইছো, শহীদ হয়েছে। সমুজ্জ্বল কুমার ভট্টাচার্যই কলে গৃহমন্ত্রীগীর সোঁকাশে বাঁকাশে থাকা মুখ্যমন্ত্রী মন্ত্রীসলক কি প্রক্রিয়ার রাজনীতির খোপনি পুতিছে বলে প্রশ্ন করলে গৃহমন্ত্রী পাব ইয়ার সঠিক উত্তর। কালি কথা কোতে সোঁয়ে মায়ে কোন আছে? সোঁয়ে মায়ে থাকা মানুষ তো আন্দোলন করা মানুষ, আন্দোলন করে সেই চকীখান বহিব পাইছে। তখন কি করেছে? তখন দলটিও গোটে ভারতবর্ষত আন্দোলনই করেছে। আর ইয়াতো সরকার গঠন করার আগত ইয়াত কি করেছে? অসম চুক্তি রূপায়ণের বাবে বৃহৎ নদী বান বন্ধ করিম বলে, এনআরসি উন্নীত করিম বলে, ভারত বাংলাদেশ সীমান্ত সিল করিম বলে সীমান্ত গিয়ে রাষ্ট্রীয় পতাকা উত্তোলন করেছিল, আন্দোলন করেছে। আন্দোলনের কথা কয় অসম আন্দোলনের 855 শহীদ তথা কা বিরোধী আন্দোলনত মৃত্যু হওয়া লোকক অপমান করা বলে প্রতিক্রিয়া ব্যক্ত করলে সমুজ্জ্বল ভট্টাচার্যই। যে অসম আন্দোলনের সময় আমি 860 হেরুয়ালো, এটা আছে কংগ্রেস দল সরকার। এটা কা বিরোধী আন্দোলন আমি 5 শহীদক শহীদ হল, কোন কার সরকার? গৃহমন্ত্রী কোন? কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ ডাঙরিয়া ইয়াত একে দলের সরকার। তখন মুখেদি তো এই পাঁচজনক কোনে গুলিয়ায় হত্যা করলে শাস্তি দিম বলে কবলে তো তখন কোনো সাহস নহল। জাতীয় শহীদক অপমান নকরিবলে, অহিংস আন্দোলন অশ্রদ্ধা নকরিবলে আমি স্পষ্টভাবে তখন সকিয়াই দিছো। ইপিনে অসম চুক্তির 6 দফা কার্যকরীকরণ সমিতিয়ে দাখিল করা প্রতিবেদন সন্দর্ভত গৃহমন্ত্রীগাকে একটা শব্দ উচ্চারণ নকরাত ক্ষোভ প্রকাশ করেছে আসুর সাধারণ সম্পাদকে। অমিত শাহ আহিলে আহি আমি প্রথমে আশা করেছিল 6 দফার উপর তখন কথা কব বলে, বাংলাদেশি যাওয়া প্রসঙ্গটির উপর তখন কথা কব বলে আমি আশা রাখিছিল। কিন্তু তখন দাড়ি কমা নোহাক দাড়ি কমা নকটাক কার্যকরী করিম বলে কোয়া 6 দফার উপর তখন এটা মন্তব্য নকলে, সেই প্রতিবেদন তখন কি ব্যবস্থা ললে, কোর্ট আছে পালে নে, প্রতিবেদন পড়িলে নে, সে বিষয়ে কোনো তখন মন্তব্য প্রকাশ নকলে। ক্যামেরা পার্সন প্রভাস সিংর সহযোগত বলেন ভট্টাচার্য, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।
এতিয়া পলাতক হৈ আছে চাকৰি দিয়াৰ নামত ধন লুটিপুতি খোৱা চিকিৎসক অজন্তা হাজৰিকা। ইতিমধ্যে পত্নীক আত্মগোপনৰ ক্ষেত্ৰত সহযোগ কৰা স্বামী শ্ৰীমন্ত জ্যোতি শইকীয়াক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। কিন্তু কত আত্মগোপন কৰি আছে অজন্তা হাজৰিকা? শীঘ্ৰেই জালত পৰিব ৰেলৱে আৰু অইলত চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰি সম্প্ৰতি পলাতক হৈ থকা অসম চিকিৎসা মহাবিদ্যালয়ৰ অতিৰিক্ত অধীক্ষক তথা চিকিৎসক ডক্টৰ অজন্তা হাজৰিকা। ইতিমধ্যে পত্নীক আত্মগোপনৰ ক্ষেত্ৰত সহযোগ কৰা স্বামী শ্ৰীমন্ত জ্যোতি শইকীয়াক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। পত্নী অজন্তা হাজৰিকাক ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ পলুৱাই নিছিল স্বামী শ্ৰীমন্ত জ্যোতি শইকীয়াই। ডিব্ৰুগড় থানাত যোৱা 7 ডিচেম্বৰত ৰুজু হোৱা 2150/2020 নম্বৰ গোচৰৰ পিছতেই ডিব্ৰুগড়ৰ পৰা আৰক্ষীৰ চকুত ধূলি দি নিজ পত্নীক পলুৱাই ৰাখিছিল শ্ৰীমন্ত জ্যোতি শইকীয়াই। আনহাতে ডিব্ৰুগড়ৰ আৰক্ষীয়ে স্বামী শ্ৰীমন্ত জ্যোতি শইকীয়া আৰু অভিযুক্ত অজন্তা হাজৰিকাৰ মুঠ 5টাকৈ বেংক একাউণ্ট বন্ধ কৰি দিয়াৰ পাছত অৰ্থ সংকটত ভোগা অজন্তা হাজৰিকাই গুৱাহাটীলৈ পলাই যোৱা নিজৰ গাড়ীখন বিক্ৰী কৰিবলৈ চেষ্টা কৰাৰ সময়ত গাড়ীখন আৰক্ষীয়ে জব্দ কৰিছে। আনহাতে গুৱাহাটীৰ মুঠ 10টাকৈ সম্ভাৱ্য স্থানত অভিযান চলাইছিল যদিও সন্ধান পোৱা নাই অজন্তাৰ। বৰ্তমানেও 3টা গোটত বিভক্ত হৈ বিতৰ্কিত অজন্তাৰ বিৰুদ্ধে ডিব্ৰুগড় আৰক্ষীয়ে সন্ধান অব্যাহত ৰখাৰ লগতে ইতিমধ্যে বহু আপত্তিজনক তথ্য লাভ কৰিছে। ডিব্ৰুগড় আৰক্ষীয়ে তদন্তৰ খাতিৰত প্ৰকাশ কৰা নাই সমগ্ৰ তথ্য। অৱশ্যে অজন্তা হাজৰিকা শীঘ্ৰে আৰক্ষীৰ জালত পৰাৰ লগতে সমগ্ৰ তথ্য প্ৰকাশ কৰিব ডিব্ৰুগড় আৰক্ষীয়ে।